না আমি আশা করার ধরনেরই এতিয়া ফলাফল আহি থাকা আমি দেখিছো, যেহেতু এতিয়াও সম্পূর্ণ হবলে কেবাটাও রাউন্ড বাকি আছে, ছয় সাত রাউন্ড এনেকে প্রায়বিলাক সমষ্টিতে হয়েছে। আর কাজিরঙা সমষ্টিটো আপনাদের জানেই যে সমষ্টি পুনর্নির্ধারণ হওয়ার পিছত এইটো হয়েছে প্রথম নির্বাচন, ইয়ার ডেমোগ্রাফিও সলনি হয়েছে, প্রার্থীগুলী পূজাই লামডিং কলিয়াবর এনেকে কেবাটাও বিধানসভা সমষ্টিত সোমাই ইয়ালে আহিছে, বোকাখাটেতো সোমাই গেছে, তখন যথেষ্ট ভোটত আগবাহি আছে। আমি ভাবো যে কাউন্টিংৰ শেষলৈকে আৰু ভোটৰ ব্যৱধান নিশ্চিতভাৱে বাঢ়িব। বিৰোধীটো আপোনালোকে আগৰ পৰা এই কথা কৈ আহিছোঁ যে বিৰোধী তছনছ হ'ব এই নিৰ্বাচনত, সেই কথাটো আমি আগৰে পৰা কৈ আহিছোঁ। কাৰণ বিৰোধী বুলিবলৈ মূল কংগ্ৰেছ, আৰু কংগ্ৰেছ দলৰ নিজৰ মাজতো ইউনিটি নাই, আৰু বাকী কেইটামান দল লগত আছে সেইকেইটাতো কংগ্ৰেছৰে সৃষ্ট দল, কংগ্ৰেছৰ পুলিপোখা বুলি ক'লেও গোহাই কোৱা নহয়। আমি যোৱা দিনবিলাকত যিমানখিনি ৰাজ্যখনৰ সামগ্ৰিক উন্নয়নৰ কাৰণে কাম কৰিছোঁ, মাননীয় মুখ্যমন্ত্ৰীয়ে যিখিনি কৰিছে, মই ভাবোঁ যে তাৰ ফল আমি নিশ্চয় এই ইলেকশ্যন পাবি। আমি আশা কৰা ধৰণেই এতিয়া ফলাফল আহি থকা আমি দেখিছোঁ, যিহেতু এতিয়াও সম্পূৰ্ণ হ'বলৈ কেইবাটাও ৰাউণ্ড বাকী আছে, ছয় সাত ৰাউণ্ড এনেকে প্ৰায়বিলাক সমষ্টিতে হৈছে। আৰু কাজিৰঙা সমষ্টিটো আপোনালোকে জানেই যে সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পিছত এইটো হৈছে প্ৰথম নিৰ্বাচন, ইয়াৰ ডেমোগ্ৰাফিও সলনি হৈছে, প্ৰাৰ্থীগৰাকী পূজাই লামডিং কলিয়াবৰ এনেকে কেইবাটাও বিধানসভা সমষ্টিত সোমাই ইয়ালৈ আহিছে, বোকাখাটেতো সোমাই গৈছে, তেখেত যথেষ্ট ভোটত আগবাঢ়ি আছে। আমি ভাবোঁ যে কাউণ্টিঙৰ শেষলৈকে আৰু ভোটৰ ব্যৱধান নিশ্চিতভাৱে বাঢ়িব। বিৰোধীটো আপোনালোকে আগৰ পৰা এই কথা কৈ আহিছোঁ যে বিৰোধী তছনছ হ'ব এই নিৰ্বাচনত, সেই কথাটো আমি আগৰে পৰা কৈ আহিছোঁ। কাৰণ বিৰোধী বুলিবলৈ মূল কংগ্ৰেছ, আৰু কংগ্ৰেছ দলৰ নিজৰ মাজতো ইউনিটি নাই, আৰু বাকী কেইটামান দল লগত আছে সেইকেইটাতো কংগ্ৰেছৰে সৃষ্ট দল, কংগ্ৰেছৰ পুলিপোখা বুলি ক'লেও গোহাই কোৱা নহয়। আমি যোৱা দিনবিলাকত যিমানখিনি ৰাজ্যখনৰ সামগ্ৰিক উন্নয়নৰ কাৰণে কাম কৰিছোঁ, মাননীয় মুখ্যমন্ত্ৰীয়ে যিখিনি কৰিছে, মই ভাবোঁ যে তাৰ ফল আমি নিশ্চয় এই ইলেকশ্যন পাবি।